ডিজিটেল পেজৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ মই সাংবাদিক বিপুল বৰ্মনে এটা খেলৰ বিশেষ খবৰ লৈ এইখিনি কথা মই জনাব বিচাৰিছোঁ এইটোৱেই যে অহা 23 ছেপ্টেম্বৰত এই হংজাও যি চীনৰ এখন অন্যতম মূল চহৰ এই হংজাওত অনুষ্ঠিত হ'ব যে 29তম এছিয়ান গেমছ আৰু এই এছিয়ান গেমছখন আমি আমাৰ এছিয়াৰ সৰ্বশ্ৰেষ্ঠ মহাযুদ্ধ যদি আমি কওঁ যে ধৰক বিশ্বকাপ ফুটবলখন বাদ দি তেনেহ'লে বা বিশ্বকাপ ক্ৰিকেটক বাদ দি অলিম্পিক হ'ল বিশ্বৰ আটাইতকৈ শ্ৰেষ্ঠ ক্ৰীড়া মহাসমৰ তাৰপিছতে ধৰি লোৱা হয় কমনৱেলথ গেমছ আৰু তাৰপিছতে এছিয়ান গেমছ গতিকে এই এছিয়ান গেমছত এই পৰ্যন্ত অসমৰ 7গৰাকী খেলুৱৈ যোগ্যতা অৰ্জন কৰিছে আৰু ভাল খবৰ এইটোৱেই যে অসমৰ 2গৰাকী খেলুৱৈ বক্সাৰ শিৱথাপা আৰু বক্সাৰ লাভলীনা বৰগোহাঁই ইতিমধ্যে গৈ হংজাও চহৰত উপস্থিত হৈছে তাত তেখেতসকলে 23 তাৰিখলৈকে অনুশীলন চলাব কিন্তু বাকী যিসকল খেলুৱৈ আছে তেওঁলোকে শিৱাংগী শৰ্মা বা ক্ৰিকেটাৰ উমা ছেত্ৰী বা আমাৰ অন্যান্য যিসকল খেলুৱৈ মুঠতে আমি 7গৰাকী খেলুৱৈ এইবাৰ এই হংজাও এছিয়ান গেমছৰ কাৰণে যোগ্যতা অৰ্জন কৰিছোঁ গতিকে খেলুৱৈসকলে সুকীয়া সুকীয়াকৈ যাব কিন্তু মূল কথাটো আছিল এইটোৱেই যে যোৱা চীনৰ যি বিশ্ব এথলেটিক্স আছিলে ইউনিভাৰ্চিটি গেমছ তাত সেই খেলৰ জৰিয়তে ব্ৰঞ্জৰ পদক লাভেৰে যিটো 20.55 ছেকেণ্ডেৰে অম্লান বৰগোহাঁই তেওঁ কোৱালিফাই কৰিছিলে হংজাও এছিয়ান গেমছৰ বাবে কিন্তু তাৰপিছতো তেওঁৰ নামটো যিখন যে ভাৰতীয় অলিম্পিক সন্থাৰ পৰা এখন লিষ্ট দিয়া হৈছিলে যে এইসকল খেলুৱৈ চীনলৈ যাব এছিয়ান গেমছত অংশগ্ৰহণ কৰিব সেই লিষ্টৰ পৰা অত্যন্ত ৰহস্যজনকভাৱে অম্লানৰ নামটো নাছিলে গতিকে অম্লানৰ নামটো নথকাৰ বাবে গোটেই উত্তৰ পূৰ্বাঞ্চল আৰু বিশেষকৈ অসমৰ ক্ৰীড়াপ্ৰেমী ৰাইজে অসন্তুষ্টি প্ৰকাশ কৰিছিলে যে এইগৰাকী অতি সম্ভাৱনাপূৰ্ণ খেলুৱৈ কাৰণ তেওঁৰ যিখিনি টাইমিং এই টাইমিং অনুযায়ী তেওঁৰ এটা পদক নিশ্চিত গতিকে এই খেলুৱৈজনৰ নামটো কেনেধৰণে এই তালিকাৰ পৰা বাদ পৰি যাব ইয়াকে লৈ হৈচৈ লাগিছিলে আমিও এই ক্ষেত্ৰত সাংবাদিক হিচাপে যে ভাৰতীয় এথলেটিক্সৰ মুৰব্বী আদিল সুমাৰিৱালা তেখেত মুম্বাইত থাকে তেখেতৰ সৈতে আমি নিজে টেলিফোনযোগে কথা পাতিছিলোঁ আৰু তেখেতে আমাক আশ্বাস প্ৰদান কৰিছিলে যে অহা 11 তাৰিখে দ্বিতীয়খন লিষ্ট বাহিৰ হ'ব দ্বিতীয়খন লিষ্ট উলিয়াব আৰু সেইখন লিষ্টতে অম্লানৰ নাম থাকিব অম্লানৰ নামটো বাদ পৰি যোৱা নাই বুলি তেখেতসকলে আমাক জনাইছে গতিকে এইটো অসমৰ ক্ৰীড়াৰ কাৰণে ভাল খবৰ যদি আমি পুৰুষৰ ফালৰ পৰা চাওঁ তেতিয়াহ'লে 1966ত যি ভোগেশ্বৰ বৰুৱাই প্ৰথমটো স্বৰ্ণ পদক পাইছিলে এছিয়ান গেমছত তাৰপিছত 1970ত তেখেতে আকৌ ৰূপৰ পদক এটা পাইছিলে গতিকে সুদীৰ্ঘ তেতিয়াৰ পৰা এতিয়ালৈকে আৰু পুৰুষৰ খেলুৱৈ যদি এথলেটিক্সত পদক পাবলৈ সক্ষম হোৱা নাই হয় যদি সামগ্ৰিকভাৱে আমি চাওঁ তেতিয়াহ'লে আমাৰ জয়দীপ দাসে এটা ব্ৰঞ্জৰ পদক পাইছে শ্বুটিঙত 1986ত আৰু জয়ন্ত তালুকদাৰে 2006 চনৰ দোহা এছিয়ান গেমছত 2010 চনৰ গুৱাহাজা এছিয়ান গেমছত 2টা পদক পাইছিলে আৰু হিমা দাসেতো 3টা পদক পাইছিলে 2018 চনৰ জাকাৰ্টা এছিয়ান গেমছত কিন্তু সেই যে 1966ত যি স্বৰ্ণ পদক পালে ভোগেশ্বৰ বৰুৱাই বা 70ত তেওঁ এটা ৰূপৰ পদক পালে তাৰপিছত পুৰুষ এথলিটৰ খেলুৱৈ এতিয়ালৈকে পদক পোৱা নাই গতিকে সেই অপেক্ষাৰ অন্ত যেন পৰিব এইবাৰ কাৰণ কিয় অম্লানৰ যিখিনি টাইমিং এই টাইমিঙে এইখিনি কথাকে কয় যে তেওঁৰ 1টা পদক নিশ্চিত গতিকে আৰু অকণমান যদি টাইম ইম্প্ৰুভ কৰিব পৰা যায় তেতিয়াহ'লে তেওঁ স্বৰ্ণ পদক হস্তগত কৰি আমাৰ ভাৰতবৰ্ষলৈ আনিব পাৰে বা অসমলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰে গতিকে এই মুহূৰ্তত কঠোৰ অনুশীলনত ব্যস্ত আছে তেওঁ নিৰ্বাচিত হৈছে নে নাই হোৱা সেই ধৰণৰ কথালৈ তেওঁ গুৰুত্ব দিয়া নাই তেওঁ পাতিয়ালাত ৰাতিপুৱা 4 ঘণ্টা গধূলি 4 ঘণ্টা কঠোৰ সংগ্ৰামত কঠোৰ অনুশীলনত বৰ্তি হৈছে যথেষ্ট প্ৰতিভাৱান খেলুৱৈ আমাৰ অসমৰ টিয়কৰ সুসন্তান আৰু তেওঁ এটা সময়ত ৰিলায়েন্স ফাউণ্ডেশ্যনত থাকি এই তেওঁ যি এথলেটিক্সৰ অ আ ক খ এইখিনি তেওঁ শিকিছিলে আৰু ট্ৰেকত খুব ভাল ধৰণে তেওঁ 100 মিটাৰ 200 মিটাৰত তেওঁ মনোনিৱেশ কৰিছিলে আৰু এইখিনি কথা আমাৰ দৰ্শকে জানে তথাপিও মই জনাব বিচাৰিছোঁ যে অম্লান হ'ল আমাৰ ভাৰতবৰ্ষৰ 2টতম মানৱ তেওঁ আটাইতকৈ স্পীডত দৌৰিব পৰা ব্যক্তি ভাৰতবৰ্ষৰ কাৰণ যিটো 130 কোটি জনসাধাৰণ থকা আমাৰ ভাৰতবৰ্ষ তাৰ ভিতৰত তেওঁৱেই হ'ল প্ৰথমগৰাকী ব্যক্তি যিয়ে আটাইতকৈ স্পীডত দৌৰিব পাৰে গতিকে তেওঁ ভাৰতবৰ্ষৰ 2টতম মানৱ গতিকে এইগৰাকী খেলুৱৈ নেশ্যনেল এথলেটিক্সৰ জৰিয়তে হংজাও এছিয়ান গেমছৰ কাৰণে কোৱালিফাই হ'ব পৰা নাছিল কাৰণ কিয় এথলেটিক্সত 200 মিটাৰত এটা টাইমিং থাকে টাইমিংটো 20.66 গতিকে এই টাইমিঙৰ ভিতৰত যোনেই দৌৰিব পাৰিব তেওঁহে কোৱালিফাই কৰিব পাৰে গতিকে তেনেক্ষেত্ৰত অম্লানে তেওঁ নেশ্যনেল চেম্পিয়নশ্বিপত সেইখিনি টাইমিং টাচ কৰিব পৰা নাছিলে কিন্তু পৰৱৰ্তী সময়ত যেতিয়া হংজাও যেতিয়া ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছ হৈছিলে তাত তেওঁ সেই টাইমিংটো স্পৰ্শ কৰিছে আৰু স্পৰ্শ কৰি এতিয়া হংজাও এছিয়ান গেমছৰ বাবে যোগ্যতা অৰ্জন কৰিছে মাজত অকণমান খেলিমেলিখিনি আছিলে কিন্তু এই খেলিমেলিখিনি আমাৰ ক্ৰীড়া সংগঠকসকলে তেওঁলোকে বা অসমৰ মুখ্যমন্ত্ৰী বা এথলেটিক্সৰ সভাপতি জয়ন্ত মল্ল বৰুৱা
বা এছ এল এছ চি মেম্বাৰ ছেক্ৰেটেৰী এথলেটিক্স সন্থাৰ সাধাৰণ সম্পাদক গীতাৰ্থ গোস্বামী বা ভাৰতীয় এথলেটিক্সৰ উপসভাপতি লক্ষ্য কোঁৱৰ, অসম অলিম্পিকৰো তেখেত জেনেৰেল ছেক্ৰেটেৰী দায়িত্বত আছে, সকলোৱে মিলি আদিল সুমাৰিৱালাৰ লগত যোগাযোগ কৰিছে বা আমিও ব্যক্তিগতভাৱে ক্ৰীড়া সাংবাদিক হিচাপে আমিও যোগাযোগ কৰিছোঁ তেখেতৰ লগত। কিন্তু অৱশেষত অসমৰ ৰাইজৰ মৰম আৰু অম্লানৰ কষ্টৰ বাবে তেওঁ যিটো যাবলৈ সক্ষম হৈছে, এতিয়া 14 তাৰিখে তেওঁ ৰাওনা হ'ব চীন অভিমুখে। গতিকে তেওঁৰ যিখিনি প্ৰতিদ্বন্দ্বী আছে তাত আটাইতকৈ টাফ প্ৰতিদ্বন্দ্বী তেওঁৰ লগত থাকিব যিটো জাপানৰ খেলুৱৈ, চীনৰ খেলুৱৈ থাকিব, আৰু যিটো ইয়াতে আমাৰ এছিয়ান যিসকল কাউণ্টি আছে, ইয়াত কোৰিয়াৰ তেওঁৰ প্ৰতিদ্বন্দ্বী আছে, ইৰাণৰ প্ৰতিদ্বন্দ্বী আছে, কাজাকিস্তানৰ আছে, তুৰ্কীমেনিস্তানৰ আছে, গতিকে এইসকল খেলুৱৈ, শ্ৰীলংকাৰ খেলুৱৈও আছে। গতিকে আমাৰ এছিয়াৰ এইসকল খেলুৱৈৰ লগত তেওঁ কম্পিট কৰি তেওঁলোকৰ লগত খেলি মই আশা কৰিছোঁ যে স্বৰ্ণ পদক জাপানৰ খেলুৱৈজনক ক্ৰছ কৰিব পাৰিলে আমি স্বৰ্ণ পদক পাম। আৰু কিন্তু এটা পদকটো আমি যিটো তেওঁৰ টাইমিং কেলকুলেশ্যনত কৰি এটাটো পদকটো তেওঁৰ কাৰণে নিশ্চিত। গতিকে এই মুহূৰ্তত আমাৰ এছিয়ান গেমছৰ বাবে যিখিনি খেলুৱৈ অসমৰ পৰা নিৰ্বাচিত হৈছে সেই খেলুৱৈসকলৰ ভিতৰত শিৱ থাপাৰ কথা মই ক'লোঁ, তেওঁ যথেষ্ট সম্ভাৱনা আছে, দুবাৰ অলিম্পিক খেলিছে, তেওঁ লণ্ডন অলিম্পিক খেলিছে, ৰিঅ' অলিম্পিক খেলিছে আৰু ইতিমধ্যে অলিম্পিকৰ পৰা পদক আনিছে লাভলীৰা, তেওঁ আছে এই টীমত। তাৰপিছতে শিৱাংগী শৰ্মা প্ৰথমবাৰৰ কাৰণে সাঁতোৰৰ জৰিয়তে ইয়াতে নাম তেওঁৰ অন্তৰ্ভুক্ত হৈছে, তেওঁ যাব 15 তাৰিখে টীমত। আৰু তাৰপিছতে উমা ছেত্ৰীয়ে ক্ৰিকেটো যিহেতু এই এছিয়ান গেমছত আছে, গতিকে ক্ৰিকেটৰ মহিলা দলত তেওঁৰ নামটো অন্তৰ্ভুক্ত হৈ আছে। গতিকে এনেধৰণে এজনৰ পিছত আনজন আমাৰ এটা এছিয়ান গেমছত এটা অসমৰ নাম আছে যে আমি আগৰ পৰাই 1986তো আমি 4-5 খেলুৱৈ গৈছিলোঁ। আমি তেনেকৈ যোৱাবাৰো আমাৰ 6 খেলুৱৈ আছিলে যিটো জাকাৰ্টা এছিয়ান গেমছত, আৰু এইবাৰো আমাৰ 7 খেলুৱৈ নিৰ্বাচিত হৈছে। গতিকে এয়া অসমৰ কাৰণে ভাল খবৰ যে এই ধাৰা অব্যাহত ৰাখি 5-6-7 এনেধৰণৰ খেলুৱৈ এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে। গতিকে এই মুহূৰ্তত অসমৰ ৰাইজৰ আশীৰ্বাদ প্ৰয়োজন অম্লানৰ লগতে আমাৰ সমূহ যিটো ভাৰতীয় দলত স্থান লাভ কৰা অসমৰ খেলুৱৈসকললৈ, কাৰণ কিয় খেলৰ আগত যাতে কোনো আঘাতপ্ৰাপ্ত নহয়, সকলোৱে যাতে ভালধৰণে খেলি এই এছিয়ান গেমছৰ জৰিয়তে অসম, উত্তৰ পূৰ্বাঞ্চল আৰু ভাৰতবৰ্ষলৈ সুনাম কঢ়িয়াই আনিব পাৰে। ধন্যবাদ।